আমি সকলো শ্রোতা দর্শকক কৃষ্ণকান্ত সন্দিকৈ রাজ্যিক মুক্ত বিশ্ববিদ্যালয়ের স্টুডিওর মজিয়ালে স্বাগত জানাইছো। দর্শকসক, আজি আমি আপনার সন্মুখলে লৈ আনিছো সত্রীয় সংস্কৃতির এজন নীরব সাধক নিত্যানন্দ দেব মহন্ত ডাঙরিয়া। উড়েতো জীবন সংস্কৃতির পথারখনত এজন অক্লান্ত সৈনিকর দরে কাম করে বর্তমান আশি ঊর্ধ্বর এইজন ব্যক্তিয়ে আজিও সত্রীয় সংস্কৃতির বিকাশের কাম করে আছে। আজি কিছু সময় এজন ব্যক্তি পার হয়ে অহা দিনবিলাকৰ বিষয়ে আমি কথা পাতিম আর বহু নজনা কথা জানিবলৈ চেষ্টা করি। স্যার, আপনার স্টুডিওর মজিয়ালৈ স্বাগত জানাইছো। আপনি আপনার শৈশব কৈশোর সকলোখিনি সময় সত্রত পার করলে, এরি অহা শৈশব আর কৈশোরলে যদি আপনি ঘুরি যায়, আপনার কেনেকুৱা অনুভৱে এতিয়া ক্রিয়া করে? হয়, প্রশ্নটো উত্তর দিবলে যাওতে মই অলপ ভাবুক হব লগা হয়েছে। তার মানে আমি আমার সত্রীয় সংস্কৃতি আমার আসলে হিরো হারে মরিয়ে থাকা একটা সংস্কৃতি বলে কব পারি। কারণ মোর জন্মই হয়েছে এখান প্রকৃত সত্র, নাম হয়েছে আইভেটি হলগুড়ি ন সত্র। মানে বহুতে আকো শ্রী শ্রী হলগুড়ি আইভেটি ন সত্র কয়। এই আইভেটি সত্রটোর অর্থ হয়েছে গুরুজনের নাতি বোয়ারী আই কনকলতাই বরদোয়া বিচারি আহি সেই ঠাইত ভেটি করে রয়েছিল। অতব্য হাবি বারিষার দিন বরদোয়া উলিয়াব পৰা নাছিলে, তাতে রোল রয়ে খরালির দিনত যেটা হাবি জঙ্গলবিলাকত জুই লগাই দিয়ে সাধারণত এটা সেই সময় খরালি দিনত জঙ্গলত জুই লগাই তো একটা স্বাভাবিক কথায়। তেতিয়া বহুত দূরের পর দেখা পালে যে সৌ দৌল বহুত দূরত, কিন্তু তার পাছত আর যার মানে বরদোয়া উলিয়াবর কারণে যাবলে অল্প ইতস্তত করে উভতি যাবলগা হল। তারপরে তাতে ভেটি করে আসে, এই ভেটি করে থাকতে মানে বরদোয়া বিচারি উলিয়াব নয়, কিন্তু সেই তারপরে কলিয়াবর পালেহি। তারপর উজনি সময় গুছি গেল। আচ্ছা, তেতিয়া হল কি লগত ভকত আমার একটা নিয়ম আসলে গুরু সকল যত যায় বা গোসানী সকল যত যায় মানে শিষ্য প্রশিষ্যর লগত লৈ যায়। মানে চরিত মতে চকুরি ভকত আর চারিকুড়ি ঘর, চকুরি গৃহস্থ মানে কেউলিয়া ভকত আর চারিকুড়ি ঘর গৃহস্থী ভকত লৈ গেছিল। তারে সেই ভকত সকলের গৃহস্থী সকলের কেউলিয়া সকলের কিছু কিছু তাতে এই থাকি পেলায় গুছি আইলে। কারণ তাত ভেটি করে আসলে কলে যে মই যাও তোমালকে এইখিনি মানে বরদোয়া খান উলিয়াব পারা যদি চাবা, মই কিন্তু তোমালোকক এরিলো যেহেতু আমি ইয়াত আহি মানে ঘর কীর্তন ঘর করে নিয়মিতভাবে নাম কীর্তন করে আসিল, গোটে ইয়াক অপালিশ করব না পায় তোমালোকক দায়িত্ব দি পেলে মই যাওগে এই বলে গুছি গেল। সেই ভকতসকলে তেতিয়ারপরা এখান মানে কীর্তন ঘর এটি সাজিছিলে, আজিকালি আইলক্ষী থান বলে কয়। সেখান আইলক্ষী থান, আইলক্ষী মানে কর্ণকর্তার এক লক্ষ্মী কোয়ারও অর্থ আছে। আমার সত্রবিলাক একটা নিয়ম এই থাকে যে আগের দিন, আজিকালি প্রায় নোহোৱা হয়ে গেছে, আগত সত্র থাকে যিকোনো সত্রতে প্রায় বিলাক সত্রতে মানে সত্রীয় সংস্কৃতি যে মূলত গীত নৃত্য বাদ্য এই তিনটা মানে ধরা মরা শিকিব লাগিব। কারণ সেই সুযোগতে মই যেহেতুকে সত্রর অধিকারের সন্তান আসিল, গতি আমার তো শিকাটো মানে প্রয়োজনে আর সুবিধাবিলাকও আমাক দিছিলে। তার মানে কি হয় আবিলপুর আমি স্কুলের পর যাও, এল পি স্কুলত পড়ো, স্কুলের পর গিয়ে পেলায় আমি ঘর পোয়ার লগেলগে কিবা একটা মুখত দিয়ে হাত ভরি ধুই করি আর লাইন দিব, চোতালত লাইন দিবই লাগবে। ইফালে সত্রাধিকার মোর দেউতা মানে আমি আটা বলে মাতিছিল, আটা বহি থাকে বর বায়ন বরগায়ন আহে আহি পেলায় তেওঁলোকে মানে আরম্ভ করে খোল বাদ্য আর লগতে আমার সত্রর যা ভকতর লড়া লড়ি তেওঁলোকে লাইন দিয়েহি। সেই দিনের প্রায় সেই সরু কালে তেতিয়া মোর বয়স চারি বছর হয়েছিল, মাত্র চারি বছর। আসলে তেতিয়া এনেকুৱা এটা পরিবেশ আছিল যে আপনি স্কুলের পদ্ধতিগত শিক্ষা লবই লাগিব, সমান্তরালকৈ গীত নৃত্য বাদ্যবিলাকো শিকিব লাগিব। আপনার আতা
আপনার দেউতা তেখেত এজন পরম পূজ্য সত্ৰাধিকাৰ আছিল সত্ৰখনত, আপনার মাতৃও এগারী পিতৃ মাতৃ বুলি কওঁতে পিতৃ মোৰ দুৰ্ভাগ্য, মোৰ ছয় বছৰ হওঁতে মোৰ পিতৃ বৈকুণ্ঠগামী হল। তবে যি নহওক মাতৃ বৰ এই ক্ষেত্ৰত বৰ সজাগ আছিলে, তেওঁ মানে তেতিয়া চিন্তা কৰিব নালাগে, আয়ে কয় আমি আই বুলি মাতিছিলো, কয় এইবিলাক আমি যিহেতুকে সত্ৰত জন্ম হৈছে তহঁতৰ এইবিলাক শিকা বুজা কৰিবই লাগিব, ভৱিষ্যত তহঁতৰ হাততে, আকাৰ গল গল এইবিলাক আমাক উপদেশ দিছিলে। গতিকে আইৰ পৰা বহুত অনুপ্ৰেৰণা পাইছিলো, বহুত অনুপ্ৰেৰণা পাইছিলো শিকা বুজাৰ কাৰণে। সেইখিনি প্ৰথম মোৰ জীৱনটোত মানে সত্ৰীয়া যিখিনি মূল বস্তু আমাৰ সত্ৰতেই মই শিকি ললো, শিকি পাইছিলো। আৰু তাৰ পাছত মই এল পি পাছ কৰি এম ভি পঢ়িলো, এম ভি স্কুল পাছ কৰি পেলাই তেতিয়া ক্লাছ ষষ্ঠমানলৈকে থাকে, সেই এম ভি পাছ কৰি পেলাই নগাঁৱৰ দহৰ হাইস্কুলত মই মোক এডমিশ্যন দিলে, কিন্তু দুৰ্ভাগ্য মোৰ তাতে এটা বছৰ লছ হ'ল। তাৰমানে এম ভি পাছ কৰিলো মই ক্লাছ ছিক্স ষষ্ঠমানলৈকে পঢ়িলো এম ভিত, আকৌ ইয়াত আহি পেলাই মই ষষ্ঠমানত ক্লাছ ছিক্সত এডমিশ্যন ল'ব নোৱাৰোঁ, কাৰণ মই ইংৰাজী শিকা নাছিলো, গতিকে ক্লাছ ফাইভত মই এডমিশ্যন ল'ব লগা হ'ল। তাত এটা বছৰ মই এনেই লোকচান হ'ল, নগাঁও দৰ্শন স্কুলত এডমিশ্যন লৈ তেতিয়া তাৰ পৰাই মই মেট্ৰিক পাছ কৰিলো। মানে আমি যি সময়ত মই পঢ়ি থকা অৱস্থাত দেশ স্বাধীন হোৱা নাই, আমি হাঁহি উঠে, মানে স্বাধীনতাৰ সেই সময়ত বিশ্ববিজয়ী নজোৱান, বিশ্ববিজয়ী নজোৱান কৰি মানে এই গাঁৱত প্ৰচেচনবোৰ আহে ভলণ্টিয়াৰবোৰৰ, কেতিয়াবা কেতিয়াবা এনেকুৱা হয় ভলণ্টিয়াৰ গৈ পেলাই আমাৰ স্কুলৰ মুখত মানে খাৰা হ'ব, গোটেই ল'ৰাবোৰ উলিয়াই লৈ আহে, এই ল'ৰাবিলাকো হাতে হাতে সৰু সৰু নিচা নেকোখন দি পেলাই আমাক ধৰি, মই আমি স্বাধীনতা আন্দোলনৰ মানে পূৰা মাত্ৰাই দেখা পাইছিলোঁ। আৰু মই সেই সময়ত ইয়াত আহি নগাঁও দৰ্শন হৈছিলোঁ ক্লাছ ফাইভতে এডমিশ্যন লোৱাৰ সময়তে বোধহয় ছিক্সনটো মোৰ হেৰি এটা হৈ গৈছে। তাৰমানে নগাঁও টাউনত যেতিয়া যিদিনাখন 1947 চনৰ ৰাতি 12 বজাত সেইদিনাখন স্বাধীনতা মানে ঘোষণা কৰিব, ৰাতি 12 বজাত মানে ঘোষণা হ'ব, জজ আমাৰ কোৰ্ট ফিল্ড কয় যিখন কোৰ্ট কাছাৰী যিখন তাৰ বহল ফিল্ড এখন আছিলে, তাত কি কৰিছিলে মানে আতচবাজি তাতচবাজি এইবিলাক গোটাই লৈ পেলাই একেবাৰে চব আজিকালি মানে সেই সময়ত অলপ যেনেধৰণে পাইছিল আৰু গোটেই খুটি ফুটি ফুটি তাত আতচবাজিবোৰ পূজা হেৰি কৰিছে যে মানুহ একেবাৰে 12টা বজাৰ আগতেই গৈ পেলাই গোটেই দলে গ'লে, আমিও সৰু যদিও স্কুলত মই পঢ়োঁ, মই বৰ্ডিঙত আছিলোঁ, তালৈ আমিও গৈছোঁ, গৈ পেলাই মানে অদ্ভুত এটা দৃশ্য সেই সময়ত এতিয়াও চকুত ভাঙি উঠে। এটা ঘটনা ঘটিল কওঁ এই প্ৰসংগতে, তাৰমানে এই শলাত বান্ধি থোৱা এটা ফুলজাৰি গৈ পেলাই এজনী ছোৱালী গাত লাগিল গৈ, ছোৱালীজনী লগে লগে চেঞ্চেঞ্চ হৈ গ'ল, তেওঁ ওচৰতে সেই চিভিল হস্পিটেল আছিল নগাঁৱৰ, আজিকালি এইখন ভোগেশ্বৰী ফুকননী হস্পিটেল কয়, আগৰ চিভিল হস্পিটেল বুলিয়ে কৈছিলে, তালৈ লৈ গ'ল, গৈ পেলাই ছোৱালীজনীক মানে ট্ৰিটমেণ্ট কৰিলে। আমি কিন্তু আমাৰবিলাকৰ সেই মুহূৰ্তটোতে অলপ অকণমান মনত চবেই প্ৰচাৰ হৈ গ'ল নহয়, লগে লগে এই ছোৱালী এজনী গাত বোমা লাগিছে, বোমা লাগিছে, হুলস্থুল লাগিল, কিন্তু আৰু হুলস্থুল লাগিলেও আমি চাবলৈ যাব নোৱাৰোঁ, অজস্ৰ মানুহ, অজস্ৰ মানুহ আছিলে। তাৰপিছত গৈ পেলাই যিহেতু ছোৱালীও ভাল হ'ল, সেই স্মৃতিও এতিয়াও মোৰ মনত আছে। 40ৰ দশকৰ কথা মনলৈ আহিলে বহুত স্মৃতি আপোনালোকক জোকাৰি যায়, কাৰণ এনেকুৱা এটা সময় সেই সময়ত আপোনালোকে পৰাধীন ভাৰতবৰ্ষখনতো দেখিছিল, আপোনালোকৰ চাৰিওকাষৰ পৰাধীন সমাজখনতো দেখা পাইছিল, আৰু লগে কিছুদিনৰ পাছত আপোনালোকে স্বাধীন সমাজখনত পাইছিল। আৰু হয়, যিহেতু শৈশৱৰ পৰা আপুনি পঢ়াৰ সমান্তৰালকৈ গীত নৃত্য বাদ্যৰ বিষয়তো চৰ্চা কৰিছিল, আৰু স্কুলৰ দেওনা পাৰ হোৱাৰ পাছত আপুনি যেতিয়া কলেজৰ কলেজলৈ আগবাঢ়ি আহিলে, তেতিয়া আপুনি অভিনয়ৰ ক্ষেত্ৰখনলৈ আগবাঢ়ি আহিলে। 40ৰ সেই দশকটোলৈ যদি আমি ঘূৰি যাওঁ, সেই সময়ত আমাৰ সমাজখনে গীত নৃত্য বাদ্যক কেনেধৰণে লৈ গৈছিল ভাবিলে দুখেই লাগে। সেই সময়ত মানে এটা আমাৰ ধাৰা আছিলে যে য'ত নামঘৰ আছে, যদি সত্ৰও নহয় আশে পাশে যিবিলাক গাঁৱত নামঘৰ থাকে সেই নামঘৰবিলাকতো ভাওনা হয়, যে ভাওনা হ'বলৈ হ'লে সমান্তৰালভাৱে গীত নৃত্য বাদ্যবিলাক শিকিব লগা হয়। তেতিয়া কি হয়, তাৰ যিসকল মানে তেওঁলোকক বাছি দিয়ে গায়ন বায়ন সূত্ৰধাৰ আমাৰ সত্ৰখনতে আহি পেলাই ওচৰৰ আমাৰ তেতিয়া সেই বিষয়াতী গাঁও বুলি কয়,
সত্ৰ নথকা গাঁওবিলাকৰ বিষয়াতী গাঁও কয়। সেই বিষয়াতী গাঁৱৰ পৰা নিৰ্বাচিত লোকসকল আহি আমাৰ সত্ৰতে মানে সূত্ৰধাৰ নৃত্যৰ পৰা ধৰি আৰু গায়ন বায়ন আনকি নাম গোৱা পৰ্যন্ত এইবিলাক শিক্ষা আমাৰ সত্ৰতেই লৈছিলে। সেইটো এতিয়াও তাৰ বুঢ়া মানুহবিলাকে এতিয়াও কয়। এতিয়া অৱশ্যে প্ৰচাৰ হ'ল, বহুতে শিকি বুজি ল'লে কাৰণে আৰু তেনেকুৱা প্ৰয়োজনটো নহয়। তেতিয়া এটা বেলেগ পৰিৱেশ আছিলে, মনত পৰিলে মনটো সঁচাকৈ ৰোমাঞ্চিত হৈ যায়। কাৰণ তেতিয়াৰ দিন আৰু আজিৰ দিনৰ কিমান পাৰ্থক্য। এতিয়া আমি আজিকালি আমাৰ বহুত ডেভেলপ হৈছে সত্ৰীয়া সংস্কৃতিৰ বা সত্ৰীয়া নৃত্য, বিশেষকৈ নৃত্যটো যেতিয়া চৰকাৰে চৰকাৰীভাৱে স্বীকৃতি দিলে ভাৰত চৰকাৰে, তাৰ পাছৰ পৰা এই ইয়াৰ উন্নতি বহুত সাধন হৈছে। কিন্তু তেতিয়া আমাৰ এনেকুৱা স্বীকৃতিৰ অবিহনেও মানুহৰ মনত এনেকুৱা এটা আছিলে যে আমাৰ এইটো গুৰুৰ অৱদান, এই বস্তু আমি ৰাখিবই লাগিব, তাক আমাৰ কৰ্তব্য, আমি শিকিবই লাগিব। আচলতে সেই সময়ত সত্ৰীয়া নৃত্যই হওক, সত্ৰীয়া গীতেই হওক বা ভাওনাই হওক, অভিনয় হওক, সেয়া আচলতে আধ্যাত্মিকতাৰ চৰ্চা কৰিছিল, ভক্তিৰসৰ এটা অংগ আছিল। আৰু সেই নৃত্য গীত বাদ্য অভিনয়ৰ যোগেদি তেওঁলোকে ভক্তিৰসত আপ্লুত হৈছিল। আৰু সেইবাবে আচলতে প্ৰত্যেকজন ব্যক্তিয়ে জানিয়ে হওক বা নজনাকেই হওক তেওঁলোকে কৰিবলৈ সেয়া চেষ্টা কৰিছিল। ছাৰ, আমি অকল আপোনাৰ কলেজৰ দিনলৈ কৈ চাওঁ। মই অৱশ্যে স্কুলত পঢ়ি থাকোঁ, দশম স্কুলত পঢ়ি থাকোঁতেও তেতিয়াৰ পৰা মই তেতিয়া আহিও মোৰ মানে নাচ গান বা এইবিলাক হৈছিলে। তাতে এই সুশীল বেনাৰ্জী, সুশীল বেনাৰ্জী বুলি এজন বঙালী হেৰি আছিলে, তেওঁ আমাৰ দশম স্কুলৰ এটা নিয়ম আছিলে, শনিবাৰ দিনাই ৰেগুলাৰ ক্লাছ নহয়, অন্য ধৰণৰ এনেকে গান লোৱাই গান গাব, তবলা শিকাই থ'ব, মানে অন্য এক্টিভিটিছবিলাকৰ ক্লাছবিলাক হয়, এনে কিতাপৰ ক্লাছ নহয় আৰু। মই লৈছিলো গান, আমাৰ তেওঁৰ নামটো সুশীল বেনাৰ্জী, তাতো প্ৰথম গানৰ চাৰাগান পৰা ধৰি কিবা কিবি শিকিছিলো। তাৰপাছত আহি গুৱাহাটীলৈ আহি আকৌ আমাৰ এই কেশৱ চাংকাকতিৰ ওচৰত তাবলাও শিকিছিলো। আজেই নহওক, ছাৰ, আমি অকণমান আকৌ 40ৰ দশকৰ শেষৰ ফাললৈ ঘূৰি আহিছো। সেই সময়ত আপুনি কলেজত পঢ়িছে আৰু তেতিয়া আপোনালোকৰ পৰিয়ালৰ পাৰিবাৰিক চিনাকি সূত্ৰে আপুনি আহি নগাঁও কলিয়াবৰ পালেহি, আৰু সেই কলিয়াবৰ অঞ্চলত আপোনাৰ তত্বাৱধানত ৰজনীকান্ত বৰদলৈদেৱৰ এখন বিখ্যাত নাটক মিৰিজুৰি উপস্থাপন কৰা হৈছিল। আৰু সেই মিৰিজুৰি নাটকখনত আপুনি মুখ্য চৰিত্ৰত অভিনয় কৰিছিলে আৰু লগতে আপুনি বহু শিল্পীক, বহু ছাত্ৰ ল'ৰা ছোৱালীক আপুনি অভিনয় শিকাইছিলে, নাচ শিকাইছিলে, গীত শিকাইছিলে। তেতিয়া সহজ অভিনয় প্ৰচলন আছিলে নাই, আৰু কেনেকৈ শিকাইছিলে আপুনি? তাৰমানে কলিয়াবৰত মোৰ তলৰ ভনীজনী কৰিছিলে, গুণামৰা সত্ৰ কয়, ৰূপনাৰায়ণ সত্ৰও কয় তেওঁলোকৰ। সেই সূত্ৰতে মই কেতিয়াবা ভনী ঘৰলৈ যাওঁ, গ'লে লগত বন্ধু তন্ধু আৰু তেওঁৰ ডেৰক এজন আছিলে, তেওঁৰ নামটো ভোলা গোস্বামী, ভোলা মহন্ত লিখে, আজিকালি গোস্বামীও লিখে, যিয়ে নহওক, তেওঁ মানে মোক লগত লৈ ইফালে সিফালে যায় আৰু মোৰ বিষয়ে তেওঁ যাকে দেখা পায় তাকে মানে কৈ ফুৰে, এই আমাৰ এতিয়া ভাল নাচিলে নাই নহয়, ভাল নাটক কৰে, এইবিলাক কয়। লগত আমাৰ গ্ৰুপ, আমাৰে বহুত বন্ধু তন্ধু লগ লাগিল, লগ লাগিলে তেতিয়াহ'লে এটা কাম কৰোঁ আমি, আপুনি আহিছে যেতিয়া আমাক নাচো শিকাওক, নাটকো শিকাওক। তেতিয়া নাটক কি শিকাব, নাটক বাছা হ'ল, শেষত গৈ পেলাই প্ৰস্তাৱটো ময়ে দিছিলোঁ নেকি, যিয়ে নহওক, মিৰি জীয়ৰী নাটকখন ৰজনীকান্ত বৰদলৈদেৱৰ ঔপন্যাসিক ৰজনীকান্ত বৰদলৈদেৱৰ মিৰি জীয়ৰী নাটকখন তাত মানে কৰাৰ ব্যৱস্থা কৰিলে। এতিয়া সেই সময়ত আমি যি সময়ত কৰিছিলোঁ আচলতে সহ অভিনয় হোৱা নাছিলে, এই চিনেমা টিনেমাৰ বাহিৰে নাটকবিলাকত মানে সহ অভিনয় একেবাৰে হেৰি, আৰম্ভণি সময়, তাৰপাছতে গৈ পেলাই মিৰি জীয়ৰী নাটকখন বাছিলে বছাৰ পাছত। এতিয়া মিৰি জীয়ৰী ৰোলটো আৰু মোৰ আজি অৱস্থাটো নহয়, তেতিয়া অকণমান কিবা আছিলে নেকি নাচ গান কৰি ফুৰা মানুহ, মোকেই ক'লে যে মিৰি জীয়ৰী কিন্তু আপুনি হ'ব লাগিব, আমি আমাৰ মাজত নাই। মই গা পাতি ল'লোঁ, লৈ আমাৰ সেই সত্ৰখনৰ উপযোগী নসত্ৰ বুলি এখন আমাৰ বামুণীয়া সত্ৰ আছিলে, নসত্ৰ, তাৰ অধিকাৰজনৰ নামটো মই পাহৰিলোঁ, তেওঁৰ মানে ভায়েক নেকি অতুল গোস্বামী বুলি এজন আছিলে, তেওঁ আমাৰ লগতে লগ লাগিল। তাৰপৰা এতিয়া জাগা লাগে, কি কৰিব, অধিকাৰীটো নামঘৰত ভাওনা কৰিবলৈ নিদিয়ে, তেতিয়া আমি বহুত বুজালোঁ, কৰিলোঁ, প্ৰভু একো নাই, আমি টোপৰ ফালে নামঘৰত এটা মুধৰ ফালে থাকে
আসন গুরু আসন আর টুপর ফালে প্রবেশ দেওয়া থাকে, আমি কল যে টুপর ফালে আমি স্টেজটা বনাম, কোনো অসুবিধা নহয় আর ইয়াত আমার জোতা ফোতা একো নুসুমায় নুসুমাও, আপনি অনুমতি দিলে ভাল পাও। অল চিন্তা ভাবনা করে কলে যে হব বারো, মোক কলে যে তুমিও তো সত্রের লড়া, তুমি জানা নহয় মোক আর কিয় সুধিছা এনেকে কলে। মই বোলো নহয়, হলো নিজে সত্রের একটা অতিথি বা নীতি নিয়ম থাকে, আপনার খুঁজবই লাগবে। অনুমতি দিলে আমি সেই নাটকখান প্রথম তাত করলো মিলি জিয়রী নাটকখান, আর তাত মই মিলি জিয়রী ভাবটো মই ললো। মিৰি জীয়ৰী মানে আচৰিত, আজিকালি মিৰি আমি মানে আমাৰ এটা ধাৰণা আছিলে যে মিৰি মানুহ হলেই মানে আঁঠুমূৰীয়া ছোৱালীবিলাক আঁঠুমূৰীয়া মেখেলা পিন্ধে, আমাৰ ড্ৰেছটোও তেনেকুৱাই, মেখেলাখন আঁঠুমানলৈকে মানে পচাই আনি ইয়াত কঁকালত বান্ধি কৰি ইয়াত চাদৰ লৈ এনেকৈ হ'ল। মই মিৰি জীয়ৰী মই হ'লোঁ আৰু বাকীসকল তাৰে ল'ৰা ল'ৰীজন, মই এতিয়া বহু কথাই নামি মই পাহৰি গ'লোঁ, কৰি পেলাই সেইখন কৰিলোঁ। কৰাত দৰ্শকবিলাকে ইমান ভাল পালে যে এইখন আকৌ কৰিব লাগিব। আমি তোরা কলো যে আকো করবো, অধিকার সোধা হল, বোলো না না হয়েছে আর মই ইয়াত দিলো নহয়। একটা মারোয়ারি আসলে হাটবর বলে এডোখর জায়গা আছে কলিয়াবরত, তার এঘর মারোয়ারি ছিল প্রায় অসমীয়া হয়ে গেছিল। কলো যে ঠিক আছে স্টেজ মই বনাই দিম, কোনো খরচ নাই, স্টেজটো মই বনাই দিম, মোর চোতালখান বড় ডাঙর, তাতে আপনাদের করবো পারিব। তারপর দুদিনের পাছত আমি আকু আহি পাঁচদিন রেস্ট ললো, লই তার নেক্সট ডে তারমানে প্রথম দিনা করলো। মানে খুব ভাল পালে সেই দিনটো, আমার তেনেকেই আছিল, মানে লড়াই ছাড়ি হয় আর লড়াই তো লড়াই হয়। ভাওনাতে হোক বা নাটকতে হোক, ল'ৰাই ছোৱালী চৰিত্ৰত অভিনয় কৰিছে, আৰু সেই সময় আমাৰ গ্ৰাম্য অঞ্চলৰ যিসকল দৰ্শক, যিসকল শ্ৰোতা, তেওঁলোকে নাট ভাওনাত বেছি ভাল পাইছিল। সামাজিক নাটকবিলাক তেতিয়া ৰাইজসকলে গ্ৰহণ কৰিছিলে নে? এইটো প্ৰশ্ন, মানে আচলতে সামাজিক নাটবোৰ গ্ৰহণ নকৰে। আমাৰ যে ভাওনা, আমাৰ অংকীয়া নাট বুলি কয়, অংকীয়া নাটবোৰ আমাৰ গুৰুজনে নিজে রচনা করার পাছতো আর কোন কোন সত্রত বহুতো সত্রাধিকারী অঙ্কীয়া পরবর্তীকালত পাছৰ পর্যায়ত অঙ্কীয়া নাট রচনা করেছিল। কিন্তু সেই সময় যিখিনি আমার গুরু রচিত অঙ্কীয় নাট আছিল, রুক্মিণী হরণ, পাৰিজাত হরণ, কংসভট, কংসভট মাধবদেবের রচনা, মাধবদেবের রচনা গুরু বলে কথা মানে অপমানিত হওয়া নাই, মাধবদেবের রচনা কংসভট আর দধিমথন, আর গুরুজনের রচিত হল রুক্মিণী হরণ, ভোজন বিহার, পাৰিজাত হরণ ইত্যাদি, রাম বিজয় এ গুরু রচিত ছখন তেলিগ ছখন নাট রচনা করেছিলেন। আচ্ছা তেতিয়া হয় কি এই নাট ভাওনা আমার মানে নাটর অভিনয় করা তো সত্রবিলাক মানে দেখাবর কারণে বুলি নহে, এটা যেনেকৈ নাম গোয়াটো এটা ভক্তি রসর একটা অংশ, নাট অভিনয় করাটো গুরু রচিত নাট অভিনয় করাটো এটা ভক্তির ভিতরতে পড়ে, ভক্তি রসর ভিতরতে পড়ে, ইমান মানে আন্তরিকতা সভক্তিরে করে। আর একটা ডাঙর কথা, তাত ভাও দিবলৈ হলে মূল ভাওকেইটা কৃষ্ণ ৰুক্মিণী বা বালকসকল এনেকুৱা লঘোণে থাকিব লাগিব, সত্ৰানুষ্ঠানসমূহে আমাৰ সামাজিক পৰিৱেশটো ধৰি ৰাখিছিলে ভক্তি ৰখেৰে, আর সেইভাবে হয়তো পঞ্চাশের দশকত আমার সাধারণ গ্রাম্য যখন শ্রোতা দর্শক ভাওনা এখন চাই ভাল পাইছিল, রজাওয়ালী ভাষাটো ভাল পাইছিল, কিন্তু সেই সময় সামাজিক নাটক সমূহ সিমান রাইজে গ্রহণ করা নাছিল। কিন্তু সেই সময়খিনিতে আপনার দরে নাট ভাওনা করে সংস্কৃতির পথারখনত কাম করে ভাল পাওয়া মানুষবিলাকে এই নতুনকে নাটকের সোয়াদটা রাইজর মাজলে আনিছিলে, আর আপনাদের বিভিন্ন স্থানত গিয়ে নাটকবিলাক করেছিলেন,
আর তাৰে এটা অন্যতম উদাহরণ হল মিৰি জীয়ৰী সেই নাটক রজনীকান্ত বৰদলৈদেৱৰ দ্বারা এখন অতি পরিচিত নাটক, যখন নাটক এতিয়াও রাইজে আজিও সমান আদরে গ্রহণ করেছে। আর সেই নাটকখনত আপনি খুব সুন্দর একটা চরিত্রত অভিনয় করলে, খুব সুন্দরক রাইজে গ্রহণ করেছে। তারপর লাহেকে আপনি নগাঁওর পর উলাই গুছি আহিলে, আপনার মনত আছে নে 1958 দুলালী বৰুৱা আপনাৰ লগত তেখেতে নাচিছিলে, দুলালী বৰুৱা আৰু আপুনি আপোনালোক দুয়ো ৰাধা কৃষ্ণৰ ৰাগ জুমুৰা নৃত্যটো কৰিছিল, মনত পৰে? তাৰমানে মই নগাঁও কলেজত পঢ়ি থকা অৱস্থাতেই আমাৰ কি কাৰণ নহয় যেই নহওক মানে আজি সেইটো খুব এটা টনিকেল নহয়, যিহেতুকে মোৰ ছবছৰ বয়সত আমাৰ আটা ঢুকাল পিতৃহীনা হ'লোঁ, তাৰপাছৰ পৰা মই নিজেও বহুখিনি ক্ষেত্ৰত হেৰি কৰোঁ আৰু যেতিয়া মই এই নাচ তাচবোৰ কৰোঁ এইটোতো মানে আজিৰ যুগত প্ৰফেচনেল নাছিলে, প্ৰফেচনেল বুলি কোৱা যিটো হয় কোনো হেৰি নাই, আনকি ৰিহাৰ্চেল কৰোঁ শিকাওঁ সব হেৰি নিজৰ পকেটৰ পৰাই খৰচ কৰোঁ। তাৰপাছত মই নগাঁও কলেজত পঢ়ি থকা অৱস্থাতে মই গৌৰৱ কৰ বুলি এটা চাকৰি পায় একাউণ্টছ ডিপাৰ্টমেণ্টৰ, তেওঁ সাধাৰণতে একাউণ্টছত কম চাকৰি পায়, তিনিমাহৰ ট্ৰেইনিঙৰ কাৰণে মই গৌৰৱ কৰিবলৈ গ'লোঁ ৰেলৱে একাউণ্টছত, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ৰেলৱে ডিপাৰ্টমেণ্টৰ একাউণ্টছত এটা তিনিমহীয়া ট্ৰেইনিং সহ মানে মোক হেৰিয়ালৈ মানে এটা এপইণ্টমেণ্ট এটা পাই গ'লোঁ, পাই পেলাই সেইটো সুবিধা লৈ পেলাই মই গোৰখপুৰলৈ গ'লোঁ। মই গোৰখপুৰৰ পৰা মানে 1957 হেৰিয়াত গৈছিলোঁ, এপ্ৰিলত গ'লোঁ, এবছৰ আঠমাহৰ পাছত হয় হেৰিয়াৰ পৰা এই 58 নৱেম্বৰত গুচি আহিলোঁ গুৱাহাটীলৈ। যে আহি অহাৰ পাছত মই প্ৰথম থাকিলোঁ মোৰ উজান বজাৰ, মোৰ ভাগিনে এজন আছিলে মাজুলীৰ চামগুৰি সত্ৰৰ মানে মোৰ ভাগিন হয় গোবিন্দ গোস্বামী, তাৰপিছতে তেওঁৰ কোৱাৰ্টাৰ আছিলে, তেওঁ যেতিয়া ৰেলত কাম কৰিছিলে তেওঁৰ কোৱাৰ্টাৰতে মই আশ্ৰয় ল'লোহি। লোৱাৰ পাছত লাহে লাহে মোৰ সেই কোৱাৰ্টাৰ আছিলে উজান বজাৰ, গতিকে মই সেইফালেদি অহা যোৱা কৰোঁতে মৰোঁতে চিনাকি হৈছে, কথাবিলাক ওলাই গ'ল, মই কোন কোন ক'ত কেনেকৈ আছে মানে মনৰ কোনোবাই ক'লে আমুকতে আমাৰ লক্ষচুধী ঘৰ আৰু এইটো আমুকক হৈ বিচিত্ৰনাথ দত্তবৰা ঘৰ এইবিলাক পৰিচয়বিলাক কৰি দিলে, যে নহওক লাহে লাহে মই সেইবিলাকৰ লগতে যোগাযোগ কৰি কৰি চিনা পৰিচয় হৈ দিলোঁ। তেতিয়া মই কথাখিনি আধৰুৱা হ'ল, আমি 1958 চনলৈ যাওঁ, গুৱাহাটীৰ জিলা পুথিভঁৰালৰ উদ্বোধনী অনুষ্ঠানত আপুনি এটি বিশেষ নৃত্য পৰিৱেশন কৰিছিল, ৰাধা কৃষ্ণ ৰাজ হয়, আৰু সেই নৃত্যটো আপোনাৰ সংগী আছিল দুলালী বৰুৱা হয়। নাচবোৰ এনেকুৱাকে সত্ৰবিলাকত এই টুকুৰা টুকুৰকৈ একমাত্ৰ সূত্ৰধাৰ আৰু নৃত্য কৃষ্ণ নৃত্যৰূপ, বেলেগে কৃষ্ণ নৃত্যটো নহয় কিন্তু কৃষ্ণ প্ৰৱেশ যেতিয়া কৰে তেতিয়া কৃষ্ণ অকলে নাচে, ওলাই লগত মানে উদ্ধৱ থাকিল বা ক'ৰবাত থাকিল এনেকুৱা আগৰ। তাৰপিছতে কিছুমান সত্ৰত বেলেগে বেলেগে এতিয়া সূত্ৰধাৰ নাচটো মানে বেলেগে হয় কিন্তু ৰাধাৰ বেলেগ এটা নাচ নাথাকে, কিন্তু আমি তাৰ পৰাই মিলাই আনি ৰাধাৰ যে প্ৰৱেশত হেৰি কৰে মেলে আৰু কৃষ্ণৰ লগত মিলাবৰ কাৰণে সেইটো আমি মানে কৃষ্ণৰ নাচটো ঠিকে আছে কৃষ্ণৰ লগত ৰাধাৰ নাচটো মিলাই দি এইটো ৰাস ঝুমুৰা নৃত্যটো এনেই কৰিছিলোঁ। তাত মই মানে কৃষ্ণ এই আমাৰ দুলালী বৰুৱা প্ৰয়াত মানে শুভ বৰুৱাৰ ছোৱালী উজান বজাৰ ঘৰ উজান বজাৰ নদী পাৰত তেওঁক লৈ পেলাই কৰিলোঁ, তেওঁৰ পৰা মই বহুখিনি মই উৎসাহিত হ'লোঁ, কাৰণ ছোৱালী তেওঁ সেই সময়ত এনেকৈ ছোৱালীক বেলেগে নুচুৱালে মানে দিয়ে কিন্তু মতা মানুহৰ লগত ছোৱালী নাচিবলৈ হ'লে নিদিয়ে, এটা পৰিয়ালটো বৰ মানে কালচাৰ পৰিয়াল আৰু সেইটো জানে তেওঁলোকৰ দেউতাকহঁতেও এইবিলাকতো লাগি ভাগি থকা হেৰি কৰা, গতিকে আমাক এই
এজন মোৰ বন্ধু এজনে নি পেলাই পৰিচয় কৰি দিলে, তাৰপিছত দিয়াৰ পাছতে তেওঁলোকে এডি কৰিলে, এটা শুকাই বিজাই লৈ পেলাই মই সেই দুলালী বুঢ়াৰ লগত প্ৰথম আমাৰ ডিষ্ট্ৰিক্ট লাইব্ৰেৰী যেতিয়া অপেন কৰে তেতিয়া সেই নাচটো দিছো। আমি যিধৰণে পৰিৱেশন কৰিছিলো মানুহে কিন্তু খুবেই ভাল পাইছিলে। সাধাৰণতে সত্ৰীয়া নাচ বা সত্ৰীয়া ভাওনা এইবিলাকত বৰ এটা উৎসাহ নিদিছিলে। আৰু আনকি মই শিকাবলৈ ধৰিলে খোল এটা মই বিচাৰি নাপাওঁ, বহু যত্ন কৰি খোল সংগ্ৰহ কৰিছো, সত্ৰৰ পৰা খোল আনিলো, তাল কিনি ললো, এনেকে কৰি পেলাই শিকাই ললো খোল বজাবৰ কাৰণে। কিন্তু মালিগাঁৱৰ ৰেলৱে ইনষ্টিটিউটত তেওঁ হেৰি আহিছিলে, আৰু বহুতে মানে মোৰ নাচত এতিয়া ক'লে ক'লে দুখ লাগে, কওঁ মই ইমাক এনেকে দিছিলে যে নৃত্য মহন্ত এজন বঙালী ভদ্ৰলোক আমাৰ পাণবজাৰ এই কি কয় পল্টন বজাৰৰ ভদ্ৰ ভট্টাচাৰ্য বুলি এজন আছিলে, তেওঁ ৰেলৱেতে কাম কৰিছিলে, তেওঁ এইবিলাক দেখি পেলাই কয় হে মহন্ত তুমিতো একেবাৰে মানে বঙালীতে কৈছে তুমিতো একদম উদয় শংকৰৰ মতে নাচছ, হেই তুমি এখানে থকাৰ যোগ্য নহয়, তুমি তোমাকে আমি নিয়ে যাব বোলো ক'লৈ নি যাবা লৈ যাবা, কৈছে না না আমি উদয় শংকৰৰ সঙ্গে চামিল কৰি দিব, এইবিলাক মানে এনেকুৱা পৰ্যন্ত এটা ভাৱ এটা আহিছিলে। অহংকাৰ হয় কিন্তু মই ভগৱানৰ নামত কৈছোঁ, মানে এনেকুৱা শব্দও শুনিছিলোঁ যে মই সেই সময়ত এইবিলাক দেখি বঙালী মানুহৰ সাধাৰণতে কালচাৰটো আমাৰ খুব সন্মান দিয়ে আৰু উৎসাহিত কৰে, সেইকাৰণে মোৰ পাৰ্শ্ব পৰ্যায়লৈ মই বঙালী পৰিয়ালৰ লগত মোৰ বহুখিনি সম্বন্ধ হৈছিলে, সম্বন্ধ হ'ব অন্য নহয় এই নাচ গানৰ যোগেদি। যিহেতু আপোনাৰ শৈশৱ কৈশোৰ সত্ৰত ডাঙৰ হৈছে আৰু পুথিগত শিক্ষাৰ সমান্তৰালকৈ আপুনি নৃত্য গীত অভিনয়ৰ শিক্ষা গ্ৰহণ কৰি আহিছিলে আৰু সেইখিনি আপুনি পূৰ্ণ বিকাশ ঘটাইছিলে আপোনাৰ নিজৰ জৰিয়তে বিভিন্ন অনুষ্ঠানত নৃত্য পৰিৱেশন কৰি। কিন্তু 50ৰ দশকৰ শেষৰ ফালে 1959ত আপুনি আপোনাৰ কামখিনিৰ লগে লগে সমাজৰ অন্যান্য মানুহখিনি অন্যান্য বা ল'ৰা ছোৱালী হওক বা অন্যান্য বেলেগ বয়সৰ মানুহৰ ক্ষেত্ৰতে হওক তেওঁলোকৰ শ্ৰীবৃদ্ধিৰ বাবে আপুনি বহু কাম কৰিবলৈ যত্ন কৰিছিলে। তাৰে এটা উদাহৰণ 1959 আপুনি উজান বজাৰত সেই সময়ত আছিল আমবাৰীৰ সমীপত চন্দ্ৰকুমাৰ আগৰৱালাৰ পথত থকা প্ৰয়াত প্ৰদীপ চলিহা দেৱৰ ঘৰত এটা ৰুমত আপুনি এখন মইনা পাৰিজাত আৰম্ভ কৰিছিল, নৱমল্লিকা মইনা পাৰিজাত, আৰু বহু ছাত্ৰ ছাত্ৰীক আপুনি শিক্ষা দিছিলে নৃত্য গীত আৰম্ভ কৰি। আমি আপোনাৰ মুখেৰে এতিয়া আমি নৱমল্লিকা মইনা পাৰিজাতলৈ যাব বিচাৰিছো। তাৰ আগতে এটা হেৰি ৰৈ গৈছে 1956ত যেতিয়া মই নগাঁও কলেজত পঢ়ি থাকোঁ, খাণ্ডুভাই দেশে লেবাৰ মিনিষ্টাৰ, সেই সময়ত আমাৰ ৰাজধানী আছিলে, অসমৰ ৰাজধানী আছিলে শ্বিলঙত, সেই খাণ্ডুভাই দেশে লেবাৰ মিনিষ্টাৰ আছিল শ্বিলঙলৈ। তেতিয়া কি হ'ল, মই নগাঁও কলেজত হেৰি আমাৰ প্ৰিন্সিপাল আছিলে যোগেশ্বৰ শৰ্মা ছাৰ, তাৰপিছতে লীলা কটকী বুলি আমাৰ এম পি এজন আছিলে, যিয়ে নহওক তেওঁলোকে এৰেঞ্জমেণ্টবিলাক কৰিছে মিনিষ্টাৰ আহিব, তাত গৈ গম পালে লীলা কটকীয়ে যে ইয়াততো অন্যান্য নাচ গান আৰু বঙালী মানুহবিলাকে বিশেষকৈ বৰ শুনিছিল, সিহঁতে এই চাইজে বৰ আগৰণুৱা, এতিয়া সিহঁত সিহঁতৰ ফালৰ পৰা কিবা কিবি ধেৰ মানে নৃত্য গীত গান টান ৰবীন্দ্ৰ সংগীত ৰবীন্দ্ৰ নৃত্য এইবিলাকৰ ব্যৱস্থা কৰিছে, আৰু খাচী তাচী বা পাহাৰীয়াসকলৰ তেনেকুৱা পাহাৰীয়া পৰ্বতীয়া ভাইসকলৰ আছে, তেওঁ গম পালে যে আমাৰ অসমীয়াৰ হেৰি নাই। তেতিয়া আমাৰ জগৰ শৰ্মা ছাৰলৈ তেওঁ কি কৰিলে, টেলিগ্ৰাম কৰিলে, এতিয়া ফোন চোনৰ ব্যৱস্থা নাই, টেলিগ্ৰাম কৰিলে যে এনেকুৱা হৈছে আমাৰ খাণ্ডুভাই দিছে লেবাৰ মিনিষ্টাৰ আহিছে, আহিব ৰাজধানীলৈ আমাৰ এই শ্বিলঙলৈ এই কৰিবৰ কাৰণে, এতিয়া আমাৰ ফালৰ পৰা অসমীয়া নাচ বিশেষকৈ সত্ৰীয়া নাচৰ আৰু সত্ৰীয়া গীতৰ দুজন মানে শিল্পী পঠা যিকোনো এই দুটা লাইনত শিল্পী লাগে। তেতিয়া কি কৰিলে আমাৰ আজি দুখ লাগে প্ৰয়াত আমাৰ নিকুঞ্জা বাইদেউ, তেওঁ বৰগীত গায়, তেওঁ কলেজত থাকোঁতে তেওঁ মানে কম্পিটিশ্যনত কৰিলে তেওঁ ফাৰ্ষ্ট হয়, মই নাচে চাচে মানে মানে মোক কম্পিট কৰা মানুহ নাই গতিকে মই স্পেচিয়েল প্ৰাইজ পাওঁ, এইবিলাক চাৰ্টিফিকেট আছেই,
আচ্ছা, নিকুঞ্জ বাইদেউক চিলেক্ট করলে আর মোক বৰগীতৰ বাবে, আর মোক চিলেক্ট করলে নাচৰ বাবে। তো নাচৰ কারণে মানে দুটা হেৰি বাছি ললো, এটা হচ্ছে কৃষ্ণ নৃত্য আর একটা সূত্রধারী নৃত্য। সূত্রধারী বলে কোথায় আমার শব্দটো সূত্রধার নৃত্য হব না সূত্রধারী নৃত্য হব? সূত্রধারী মোর ধারণা এই সূত্রধার নৃত্য বলে কয় ভাল হব নাকি? আচ্ছা যি নহ, এই দুটা মই আইটেম ললো আর মোট বজাবর কারণে আমার নগাঁওয়ের কুজি নরওয়া সত্রর মোর মামা লড়া এজন গিরিশ চন্দ্র দেব গোস্বামী, মানে হেৰি করে পুষ্পকান্ত দেবগোস্বামী হতর বংশর স্মৃতি স্যার আসে, কলো আহিল খোল চোল লো আর এজন বজার কালের কারণে এই কীজন মানুষ ললো আমি শিলংলে গলো। শিলংত গে মানে থাকিল আমার নিকুঞ্জ বাইদেউ ভন্টি বাইদেউ বলে মাত্র বয়স মতো সরু, কিন্তু গিয়ে ব্রজেন মহন্ত বৌধুরীর দাদাক আসে ঘর থাকিল আর মানে থাকিলো পালিত বরা বলে নগাঁওয়ের এজন খ্রিস্টান পশ্চি বস্তির লড়া খ্রিস্টান পতি বলে কয় তার লড়াজনের ঘর থাকিল রাখলে মো আমার এনেক মানে সেইটু শিলংতে আমি প্রোগ্রাম করেছিল, ভাল হয়েছিল খুব ভালো পাইছিল কারণ মানে এই দুটা আইটেম মই করল আর বাইদে বরগীত গালে, গতি খুবই ভাল পাল যে ঠিক আছে আমার সম্মান রয়ে গেল, সম্মান রাখলে আমার ফাংশনের মাজত আই লগ ধরেছে কি সেইটু দিন আসলে ভাল লাগা দিন বিলাক সময় বিলাক সদায় স্মৃতি পটত রয়ে যায় রয়ে যায়।